এতিয়া বনাম লাই পাত বাঁহগাজৰ চাটনি। এবিধ বনাবৰ কাৰণে লৈছোঁ লাই পাত, ভোট জলকীয়া, কণ জলকীয়া, বাঁহগাজ, নহৰু, আদা আৰু নিমখ। লাই পাত কুটি ল'লোঁ, বাঁহগাজখিনি পানীত ধুই লৈছোঁ, আদা নহৰু ল'লোঁ। এতিয়া মিক্সিত ল'ম। প্ৰথম লাই পাত দিম, বাঁহগাজ, নিমখটো জোখমতে, আদা, নহৰু আৰু জলকীয়া। ভোট জলকীয়া বেছি সোৱাদ হয়। মই ভোট জলকীয়াটো অলপ শুকান আৰু নামমাত্ৰ পানী। বৰ ধুনীয়া গোন্ধ ওলাইছে, লাই পাতৰ গোন্ধ, বাঁহগাজৰ গোন্ধ, আদা নহৰুৰ গোন্ধ, অতি সোৱাদ ভৰা। যদি মোৰ ভিডিঅ'টো ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, বেল আইকনটো দবাই দিব আৰু যাতে মোৰ নতুন নতুন ভিডিঅ'খিনি আপোনালোকৰ ওচৰত পৰেগৈ। এতিয়া উলিয়াই পৰিৱেশন কৰিম।